ছাত্ৰ ছাত্ৰীসকল আধানৰ ক্ষেত্ৰৰেখা বৰদত দেখিছেনে আধানবোৰ ধনাত্মক আধান ঋণাত্মক আধান ইয়াতৰ চৌপাশে ঠিক কদম ফুলপাহৰ নিচিনাকৈ কেতবোৰ অদৃশ্য ৰেখা আছে এই ৰেখাবোৰৰ নাম হ'ল বৈদ্যুতিক ক্ষেত্ৰৰেখা এতিয়া দুয়োটা আধানে ওচৰা ওচৰিকৈ ইটোৱে সিটোক আকৰ্ষণ অথবা বিকৰ্ষণ কৰে দুটা ধনাত্মক আধান ওচৰা ওচৰিকৈ আনিলেও ইহঁতৰ ক্ষেত্ৰৰেখাবিলাকে ইটোৱে সিটোক চুবলৈ নিদিয়ে এতিয়া মাইক্ৰস্ক'পে কেলে বস্তুটো দেখিবলৈ কেনেকুৱা আমি জানিবলৈ যত্ন কৰোঁ হওক আহা বৈদ্যুতিক ক্ষেত্ৰৰেখা আমি আজি আলোচনা কৰাৰ বিষয়বস্তু কোনো আঘানৰ চৌপাশে তাৰ প্ৰভাৱ বিস্তৃত হৈ থকা অঞ্চলটো কি বোলে য়েছ বৈদ্যুতিক ক্ষেত্ৰ বোলে তে বৈদ্যুতিক ক্ষেত্ৰ হ'ল এটা ভেক্টৰ ৰাখি ফেক্টৰক যেনেকৈ প্ৰকাশ কৰিব পাৰি ছবিৰ দ্বাৰা কাঁচিনৰ দ্বাৰা আঁকিব পাৰি ঠিক তেনেকৈ এই বৈদ্যুতিক ক্ষেত্ৰৰেখাবিলাককো তেনেকৈ প্ৰকাশ কৰিব পাৰি কেনেকৈ প্ৰকাশ কৰিব পাৰি এটা বিন্দুসমূহ আধানৰ বাবে সৃষ্টি হোৱা বিদ্যুৎ ক্ষেত্ৰক চিত্ৰৰ সহায়ত কেনেকৈ প্ৰকাশ কৰা হয় আমি সেই বিষয়ে অলপ জানো আহাচোন শিকো আহাচোন বৈদ্যুতিক ক্ষেত্ৰৰেখা ধৰা হ'ল মূল বিন্দু এটাত বা কোনোবা এটা বিন্দুত এটা বিন্দুসমূহ আধান ৰখা হৈছে এতিয়া ইয়াৰ কাষতে যদি একক ধনাত্মক আধান এটা এনেধৰণে ৰাখো কি হ'ব আধানটোক বিকৰ্ষণ কৰিব আৰু আধানটো মুক্ত হোৱা হেতুকে সি দৌৰ মাৰিব অৰ্থাৎ আমি এনেকে কব পাৰো যে এইদৰে মূল বিন্দুত ৰখা বিন্দুসমূহ আধানটোৰ কাষত ৰখা মুক্ত একক ধনাত্ম আধানটোৰ গতিপথেই হল বিদ্যুতিক ক্ষেত্ৰৰ দিশৰ এটা আমি অন্য এটা ভেক্টৰ আঁকিলো অন্য এটা ভেক্টৰ আঁকিলো দেখিছে ছবিত আকৌ এইখিনিত চোৱাচোন একক ধনাত্মক আধানটো এইখিনিত ৰাখোতে এক ঠেলা মাৰি দিলে এইফালে গতিপথ হল আকৌ আঁকিলো আকৌ আঁকিলো বৈদ্যুতিক ক্ষেত্ৰৰ দিশত প্ৰতিটো বিন্দুতে এনেকৈ ভেক্টৰসমূহ অংকন কৰা হওক যাতে ভেক্টৰৰ দৈৰ্ঘ বিন্দুটোত স্থিত বৈদ্যুতিক ক্ষেত্ৰৰ মানৰ সমানুপাতিক সেইটো এটা ইম্পৰ্টেণ্ট কথা যিহেতু বৈদ্যুতিক ক্ষেত্ৰৰ মান উৎসৰ পৰা বা বিন্দুটোৰ পৰা দূৰত্বৰ বৰ্গৰ ব্যস্তানুকভাৱে কমি যায় কোলম্বৰ সূত্ৰমতে গতিকে মূল বিন্দু বা উৎসৰ পৰা যিমানে আঁতৰলৈ যোৱা যায় ভেক্টৰবিলাকৰ দৈৰ্ঘ্য সিমানে কমি আহিব এডাল দীঘল এডাল চুটি এডাল দীঘল এডাল আৰু চুটি এডাল আৰু চুটি এনেকৈয়ে আমি বিভিন্ন ধৰণেৰে ছবিবিলাক আঁকিব পাৰোঁ এই ক্ষেত্ৰত সকলো সময়তে ভেক্টৰৰ দিশবিলাক ৰেডিয়েল অৰিঅ বা এনেকৈ বাহিৰলৈ যোৱা ধৰণৰ হয় এই নিৰ্দিষ্ট একোটা দিশৰ কাচিনসমূহ আমি যদি একেলগে সংযোগ কৰি পেলাওঁ সেই সংযোগডালেই হ'ব লব্ধ চিন আৰু এই লব্ধ কাচিহ্নডালেই হ'ব এডাল ক্ষেত্ৰৰেখা যাৰ কথা আমি পাতি আছো এনেদৰে আমি বহুতো ক্ষেত্ৰৰেখা পাওঁ কেনেকৈ এনেকৈ এইডাল দেখিলে এডাল হৈ গ'ল এই তিনিডালক যদি আমি যোগ কৰি দিওঁ ইহঁত এডাল হ'ব এই তিনিডালক আমি যোগ কৰিলে এডাল হ'ব এনেকৈ এডাল হ'ব এনেকৈ এডাল হ'ব এনেকৈ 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 গৈ থাকিব এই আটাইবোৰ বিন্দুসমূহ আধানৰ পৰা বাহিৰলৈ ওলাই যোৱাৰ দিশত এইদৰে এটা ধুনীয়া দৃশ্যৰ সৃষ্টি হ'ব এতিয়া ক্ষেত্ৰৰেখাৰ ঘনত্বই বৈদ্যুতিক ক্ষেত্ৰৰ মান প্ৰকাশ কৰে আকৌ দেই অৰ্থাৎ এই ওচৰত ঘন বা হেৰিলৈ বা আঁতৰলৈ পাতল আধাটো ওচৰৰ বৈতিক ক্ষেত্ৰত প্ৰবল গতিকে তাত ক্ষেত্ৰৰ ঘটাও বেছি ক্ষেত্ৰৰেখাসমূহ বেছি ওচৰৰ ওচৰত ধৰাব পাৰিছে ন আধানটোৰ পৰা যিমান আঁতৰলৈ যোৱা সিমান ক্ষেত্ৰত দুৰ্বল হয় ক্ষেত্ৰত ঘটনা পাতল হৈ পৰে সাধাৰণ কথা এই কথাটোকে বুজিবৰ কাৰণে আমি এ বি চি এই তিনি ঠাইত সমাকৃতি তিনিখন ক্ষেত্ৰ ৰাখিলো ৰখাৰ পিছত আমি যদি চাওঁ ইয়াৰ মাজেৰে পাৰ হৈ যোৱা ক্ষেত্ৰখন কেনেকুৱা ষ্টাইলৰ হয় এইখন এই নামৰ ক্ষেত্ৰখনৰ মাজেৰে এডাল দুডাল তিনিডাল চাৰিডাল পাঁচডাল ছাল সাতডাল মাত্ৰ সাতডাল ৰেখাহে পাৰ হৈ গৈছে হালধীয়াখনৰ মাজেৰে তাতকৈ কেইডালমান বেছি নীলাখনৰ মাজেৰে তাতকৈ বহু কেইডাল বেছি গতিকে আমি এটা সিদ্ধান্তত উপনীত হ'ব পাৰোঁ যে এই ক্ষেত্ৰখন দুৰ্বল বৈদ্যুতিক ক্ষেত্ৰ কাৰ তুলনাত এইখনৰ তুলনাত এইখনক আমি ক'ম আপেক্ষিকভাৱে শক্তিশালী বৈদ্যুতিক প্ৰবল্যৰ ইয়াৰ ক্ষেত্ৰ ইয়াতকৈ বেছি একৰ্ডিংলি আমি কেনেকৈ লিখিব পাৰোঁ স্মলাৰ দেন ই বি ইজ স্মলাৰ দেন ই চি ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি এট পইণ্ট এ বি এন চি ৰেচপেক্টিভলিটি ক্ষেত্ৰৰেখাৰ সংখ্যাৰ নিৰ্দিষ্ট সংখ্যক ক্ষেত্ৰৰেখা আঁকিলে বিভিন্ন বিন্দুত ক্ষেত্ৰৰেখাৰ আপেক্ষিক ঘনত্বই অৰ্থাৎ ৰেখাবোৰ কিমান ওচৰাচৰিকৈ আছে সেই বিন্দুবিলাকত বৈদ্যুতিক ক্ষেত্ৰৰ আপেক্ষিক প্ৰাবল্যৰ নিৰ্দেশ কৰে য'ত

নম্বৰ ওৱান কোনো এক আহিত বস্তুৰ চৌপাশে বৈদ্যুতিক ক্ষেত্ৰত ছবিৰ ৰূপত দাঙি ধৰাৰ এটা উপায় হ'ল বৈদ্যুতিক ক্ষেত্ৰৰেখাৰ অংকন দুই নম্বৰ আটাইতকৈ ইম্পৰ্টেণ্ট সাধাৰণতে বৈদ্যুতিক ক্ষেত্ৰৰেখা এনেকুৱাকৈ অঁকা এডাল ব্ৰক্ৰেখা যাৰ প্ৰতিটো বিন্দুতে টনা স্পৰ্শকে সেই বিন্দুত মুঠ ক্ষেত্ৰৰ দিশ নিৰ্দেশ কৰে অৰ্থাৎ বৈদ্যুতিক ক্ষেত্ৰৰেখা কাক বোলে বুলি যদি কওঁ যে বৈদ্যুতিক ক্ষেত্ৰৰেখা এনেকুৱাকৈ অঁকা এডাল বক্ৰৰেখা যাৰ প্ৰতিটো বিন্দুতে টনা স্পৰ্শকে সেই বিন্দুত মুঠ বৈদ্যুতিক ক্ষেত্ৰৰ দিশ নিৰ্দেশ কৰে যেনে এইডাল এডাল যদি বর্কৰেখা হয় এই বিন্দুত হৈছোঁ ইয়াৰ পৰা এইডাল স্পৰ্শক আঁকিছে আৰু কৈছে যে ইয়াৰ ক্ষেত্ৰৰ দিশ এই মুহূৰ্তত এইফালে এই মুহূৰ্তত এইফালে এনেকৈ যিমান আঁকোঁ সিমান আৰু এইবাৰ আমি কিছুমান সৰল আধানৰ চৌপাশে ক্ষেত্ৰৰেখা এনেকৈ আঁকে কিমান ধুনীয়াকৈ অঁকা ছবি এটো চোৱাচোন প্লাছ আধান তাৰ পৰা ৰেখাবোৰ ওলাই গৈছে মাইনাছ আধান তাৰ তালৈ ৰেখাবোৰ আহি সোমাইছে প্লাছ আধান মাইনাছ আধান ওচৰা ওচৰিকৈ আছে বাবে ৰেখাবোৰৰ ষ্টাইল এনেকুৱা হৈ পৰিছে প্লাছ আৰু প্লাছ ওচৰা ওচৰিকৈ আছে বাবে ইডাল ৰেখাই সিডাল ৰেখাক বিকৰ্ষণ কৰিছে ঠিক তেনেদৰে মাইনাছ দুটা আধান ওচৰা ওচৰিকৈ থকাৰ ক্ষেত্ৰতো ইডালে সিডালক বিকৰ্ষণ কৰিছে

যদি চাৰিটা আধান বেলেগ বেলেগ এনেকুৱা ধৰণে থাকে তেতিয়াহ'লে ইয়াৰ চব দেখিবলৈ নাপাব এইটো এটা চোৱাচোন এইটো এটা প্লাছ মাইনাছ চববোৰ সিঁচৰিত হৈ আছে হয়নে বাৰু এইবাৰ চোৱা বৈদ্যুতিক ক্ষেত্ৰৰেখাৰ ধৰ্মসমূহ কি কি আহাচোন বা ক্ষেত্ৰৰেখাবোৰৰ ধৰ্ম ক্ষেত্ৰৰেখাবোৰ ধনাত্মক আধানত আৰম্ভ হয় আৰু ঋণাত্মক আধানত শেষ হয় এই চিত্ৰটোত দেখুৱাৰ দৰে আনহাতে যদি গাইগুটীয়া ছিংগুল আধান হয় তেতিয়া ক্ষেত্ৰৰেখাবোৰ অসীমত আৰম্ভ হয় যেনে সৰু পৰা এনেকৈ সোমাই আকৌ অসীমত শেষ হ'ব দুই নম্বৰ ধৰ্মটোলৈ আহোঁ দুই নম্বৰ ধৰ্মটো হ'ল যে আধানবিহীন স্থানত কোনো ছেদ নোহোৱাকৈ বৈদ্যুতিক ক্ষেত্ৰৰেখাবোৰ একোডাল অবিচ্ছিন্ন বক্ৰৰেখা তিনি নম্বৰ ধৰ্মটো আহোঁ আটাইতকৈ দৰকাৰী যে দুডাল ক্ষেত্ৰৰেখাই কেতিয়াও কটাকটি নকৰে কিয় নকৰে সেইটো এটা প্ৰশ্ন সুন্দৰ প্ৰশ্ন যদিহে কৰা বুলি ধৰা হয় তেতিয়াহ'লে এটা ধৰ্ম ডিছ অবে কৰিব ইহতৰ যিকোনো বিন্দুত ডাইৰেকচন বুজাবলৈ এডাল স্পৰ্শক আঁকিব লাগে এইডাল ৰেখাৰ কাৰণে এইডাল স্পৰ্শক এইডাল ৰেখাৰ কাৰণে এইডাল স্পৰ্শক যিটো একেলগে একে ঠাইতে আকাটো অংকমতে সম্ভৱ নহয় বা একেটা বিন্দুতে দুডাল স্পৰ্শক আঁকিব নোৱাৰি চাৰি নম্বৰ কাৰণটোলৈ আহো যে স্থিতি বৈদ্যুতিক ক্ষেত্ৰৰেখাই কেতিয়াও আৱৰ্ত বৰ্তুল আকাৰৰ মানে ক্লজ লুপ এনেকুৱা ধৰণৰ লোপ এটা ক্ৰিয়েট কৰিব নোৱাৰে এই ছাত্ৰ ছাত্ৰীসকল এইখিনি আমি ইয়াতে সামৰিছোঁ ইয়াৰ পিছত আমি বৈদ্যুতিক ফ্লাস্ক বা বৈদ্যুতিক অভিৱাসৰ বিষয়ে ইয়াৰ পিছৰ খণ্ডটোত আলোচনা কৰিম বাই বাই